ভাৰতীয় জনতা পাৰ্টিৰ চকী কোনে ৰক্ষা কৰিব সেইটো নৰেন্দ্ৰ মোদীয়েও নাজানে। শিল ইমান কোমল নহয় যে কোমল হ'লে কিয়ালা খাই শেষ কৰিলে। গুৰিণজী গগৈ কিবা পৰামৰ্শ দিব বিচাৰিব? বাঘক মাৰিবৰ কাৰণে ঘুঙৰ লগত যেতিয়া তেওঁলোকে লগ খাইছে, 35 মানত ভাল অপজিচন হ'ব পাৰিব। যদি ৰাজনীতিয়ে কৰিছে, আরে দাড়ি কাটিব দিলে যদি কোনোবাই ডিঙি কাটে সেলুনে না থাকিব? লুইনজ্যোতি গগৈ পটাশিয়াম চাইনাত খুৱাব, জীৱন বুজাবুজি এটা এয়াই দেশত লগাব। কি পুখুৰী পানী নাখাবা তাৰ পাৰলৈও নাযাবা, মানে এনেকুৱা এটা ফোন আহি যাব পাৰে যে আপুনি আজি মন্ত্ৰী পদৰ পৰা আঁতৰি যাওক। দেয়াৰ ইজ এ আনচিন পাৱাৰ। বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত বিজেপিৰ জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকন আজি নিশা 10:30 বজাত।